ৱেলকাম টু মাই ইউটিউব চেনেল মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ লগত আলোচনা কৰিম। আজি হৈ যোৱা ছ'চিয়েল ছায়েন্স বিষয়ত যিকেইটা এম চি কিউ আহিছে গোটেইকেইটা এম চি কিউ আজি আমি আলোচনা কৰিম। ইয়াতে এক নম্বৰ প্ৰশ্ন যিটো আছে, এক নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, লৰ্ড কাৰ্জন। দুই নম্বৰ যিটো প্ৰশ্ন আছে, দুই নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। তিনি নম্বৰ যিটো প্ৰশ্ন আছে, তিনি নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, ছাউথ আফ্ৰিকা। চাৰি নম্বৰ যিটো প্ৰশ্ন আছে, চাৰি নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, নেতাজী সুভাষ চন্দ্ৰ বসু। পাঁচ নম্বৰ যিটো প্ৰশ্ন আছে, পাঁচ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, 16 আগষ্ট 1946। ছয় নম্বৰ যিটো প্ৰশ্ন আছে, ছয় নম্বৰৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, সাত নম্বৰ যিটো প্ৰশ্ন আছে, সাত নম্বৰৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, ফুলগুৰি ধাবা। আঠ নম্বৰ যিটো প্ৰশ্ন আছে, আঠ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। ন নম্বৰ যিটো প্ৰশ্ন আছে, ন নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। দহ নম্বৰ প্ৰশ্ন যিটো আছে, দহ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, ডিব্ৰুগড়। এঘাৰ নম্বৰ যিটো প্ৰশ্ন আছে, এঘাৰ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। বাৰ নম্বৰ প্ৰশ্ন, বাৰ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, কলহনে। তেৰ নম্বৰ যিটো প্ৰশ্ন আছে, তেৰ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, অষ্টিক গোষ্ঠীৰ। চৈধ্য নম্বৰ যিটো প্ৰশ্ন আছে, চৈধ্য নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, মিজোৰাম। পোন্ধৰ নম্বৰ যিটো প্ৰশ্ন আছে, পোন্ধৰ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, বট্টদেৱ। ষোল্ল নম্বৰ যিটো প্ৰশ্ন আছে, ষোল্ল নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, খনিজ তেল। সোতৰ নম্বৰ যিটো প্ৰশ্ন আছে, সোতৰ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, এইটো খনিজ সম্পদ আহৰণ। ওঠৰ নম্বৰ যিটো প্ৰশ্ন আছে, ওঠৰ নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, এইটো বৰটোকোলা। নাইণ্টিন নম্বৰ যিটো কুৱেশ্যন আছে, নাইণ্টিন নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। টুৱেণ্টি নম্বৰ যিটো কুৱেশ্যন আছে, টুৱেণ্টি নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। টুৱেণ্টি ওৱান নম্বৰ যিটো কুৱেশ্যন আছে, টুৱেণ্টি ওৱান নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, ৰাছিয়া। টুৱেণ্টি টু নম্বৰ যিটো কুৱেশ্যন আছে, টুৱেণ্টি টুৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, লোহিত সাগৰ। টুৱেণ্টি এইট নম্বৰ যিটো কুৱেশ্যন আছে, টুৱেণ্টি থ্ৰী নম্বৰ যিটো কুৱেশ্যন আছে, এইটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, ইজিপ্ত। টুৱেণ্টি ফ'ৰ নম্বৰ যিটো কুৱেশ্যন আছে, টুৱেণ্টি ফ'ৰৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 72.19%। টুৱেণ্টি ফাইভ নম্বৰ যিটো কুৱেশ্যন আছে, টুৱেণ্টি ফাইভ নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নম্বৰ, গুৱাহাটী, শিলচৰ, ডিব্ৰুগড়, যোৰহাট। টুৱেণ্টি ছিক্স নম্বৰ কুৱেশ্যন, টুৱেণ্টি ছিক্স নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, এইটো বড়ো, মিচিং, কাৰ্বি। টুৱেণ্টি ছেভেন নম্বৰ কুৱেশ্যন, টুৱেণ্টি ছেভেন নম্বৰৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। টুৱেণ্টি এইট নম্বৰ যিটো কুৱেশ্যন আছে, টুৱেণ্টি এইট নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, এইটো চাহ উদ্যোগ। টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যন, টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, ছৈয়দ মাহমুল্লা সাদুল্লা। থাৰ্টি নম্বৰ যিটো কুৱেশ্যন আছে, থাৰ্টি নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, এক আৰু দুই উভয় অশুদ্ধ। থাৰ্টি ওৱান নম্বৰ কুৱেশ্যন, থাৰ্টি ওৱান নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 24th অক্টোবৰ। থাৰ্টি টু নম্বৰ কুৱেশ্যন, থাৰ্টি টু নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 193। থাৰ্টি থ্ৰী নম্বৰ কুৱেশ্যন, থাৰ্টি থ্ৰী নম্বৰৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, এণ্টনিঅ গুটেৰেছ। থাৰ্টি ফ'ৰ নম্বৰ যিটো কুৱেশ্যন আছে, থাৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদ। থাৰ্টি ফাইভ নম্বৰ যিটো কুৱেশ্যন আছে, থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, নিৰাপত্তা পৰিষদ। থাৰ্টি ছিক্স নম্বৰ কুৱেশ্যন, থাৰ্টি ছিক্স নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, এইটো 1, 2, 3 আৰু 4। থাৰ্টি ছেভেন নম্বৰ কুৱেশ্যন, থাৰ্টি ছেভেন নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 37 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, 1 আৰু 2।
38 নম্বর কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ভাৰতৰ ৰিজাৰ্ভ বেংক। 39 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব 39 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, এইটো বাণিজ্যিক বেংকে কাগজী মুদ্ৰা ছপা কৰে। 40 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, মুম্বাই। 41 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, এইটো 1951 চনৰ 1 এপ্ৰিল। 42 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 43 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, এইটো উদাৰীকৰণ। 44 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। 45 নম্বৰ কুশ্চনৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নম্বৰ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আছিল এইটো তোমালোকৰ, আজি হৈ যাওক পৰীক্ষাৰ এনচাৰসমূহ। ধন্যবাদ।